everyone, my name is Roy. Welcome to my channel RoysArtyCrafty. So in this video we'll be doing calligraphy on Assamese. So let's start. আৰু এটা উদাহৰণ দেখা যাব ইয়াতে কলম হওক পেন্সিল হওক মাৰ্কাৰ হওক ব্ৰাছ হওক ঘূৰণীয়া চাপেটা যিকোনো শেপৰ হ'ব পাৰে আৰু প্ৰেক্টিছ ষ্টাৰ্ট কৰিব পৰা যায় সো এতিয়া যেটো কলম ইয়াতে ইউজ হৈ আছে এটো হল 3.8 পাইলট প্যাৰালেল পেন সো এটো এক্সাম্পল হিচাপে ইউজ কৰা হৈছে আৰু এটো উদাহৰণত আপুনি চাব যে মাত্ৰাবোৰ 45 ডিগ্ৰী এংগেলত ষ্টাৰ্ট হৈছে আৰু যেটো মাত্ৰাটো শেষ হয় হেটোৰ এংগেল 45 ডিগ্ৰী হ'ব লাগিব এটো এটা ষ্টাইল হয় তো এটো উলটাকাও লিখিব পৰা যায় তো এটো এক্সাম্পলত প্ৰথম ষ্টাৰ্টিংৰ এংগেল হ'ব 45 ডিগ্ৰী আৰু যত শেষ হ'ব মাত্ৰা হেটো 45 ডিগ্ৰী এটো উদাহৰণৰ যেটো বডি সাইজ হয় এটো কলমৰ 5টা নিপ সাইজৰ হয় হেতু সদায় স্ট্যান্ডার্ড সাইজ হয় যে মানে যি কোনো আখৰ হওক ইংৰাজী হওক বা অসমীয়া হওক এটো মানে যদি ক্যালিগ্ৰাফি কৰিব লাগে যেটো বডি সাইজ হয় যেটো বডি মানে আখৰৰ যেটো বডি হেতুৰ হাইট সদায় হ'ব এই কলম নিবৰ 5টা সাইজ হিচাপে আৰু যেটো হস্যই দীৰ্ঘইৰ যেটো শেপ আৰু যেটো হাইট হ'ব হেতু কলম নিবৰ দুটা বা আঢ়ৈটা সাইজ হ'ব লাগিব হেতু স্ট্যান্ডার্ড আৰু তলৰ একে হিচাপে হস্য উকাৰ লিখা হৈছে দীৰ্ঘ উকাৰ লিখা হৈছে হেতুৰ সাইজও দুটা বা আঢ়ৈটা নিবৰ সাইজৰ ভিতৰতে থাকিব লাগিব এটো স্ট্যান্ডার্ড সাইজ আৰু এইটো উদাহৰণত গোটেই আখৰবোৰ সিধাকে লিখা হৈছে মানে ভাৰ্টিক্যালি লিখা হৈছে কোনো এংগেল নথকাকে এক্সাম্পল আমি ইংৰাজীত ইটালিক স্ক্ৰিপ্ট যেতিয়া লিখো তেতিয়া 5 ডিগ্ৰীৰ পৰা 10 ডিগ্ৰী মানে সোঁফালে মানে আখৰবোৰ এনেকা এংগেলত লিখা থাকে টিল্টেড থাকে বা অসমীয়াও তেনেকে লিখিব পৰা যায় তেনেকা ষ্টাইলত কিন্তু এইটো ষ্টাইল যেটো ইয়াতে ভিডিওত আছে এইটো সিধাকে ভাৰ্টিক্যালি এইটো ষ্টাইলত লিখা হৈছে এই উদাহৰণবোৰ এবাৰতে নহবও পাৰে কেবাবাৰো চেষ্টা কৰিব লাগে কেতিয়াবা বহুত সময় লাগি যায় কিন্তু ভালদৰে চেষ্টা আৰু প্ৰেক্টিছ কৰি থাকিলে হৈ যাব তো আগৰ ভিডিওখিনি আৰু আগৰ এক্সাম্পল আগৰ টিপছখিনি লেটস সি
ভাল লাগে প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰি দিব এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ